নমস্কাৰ বন্ধুসকল, চৰ্টকৈ সুযোগ পেট এছ'চিয়েশ্যন অসমলৈ ব্লেক কালাৰৰ চাউচৰ পাপি এভেইলেবল আছে মোৰ চেলাৰ লগত গুৱাহাটীত আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল্থ গ্ৰ'থ কালাৰ ক'ত চাইছে পাপিটোৰ বহুত বেছি ধুনীয়া, বহুত বেছি হেল্ডি মেল পাপি হয়। মোটামুটি 40 ডেজ মানৰ ওচৰা-ওচৰি পাপি বয়স হয় আৰু ধৰক কিছুদিনতে পাপিটো ৰেডি হৈ যাব যিকোনো জেগালৈ ডেলিভাৰী কৰিবৰ কাৰণে নৰ্থ ইষ্টৰ ভিতৰত উইদিন নৰ্থ ইষ্ট। আৰু এইটো 20,000 ওচৰা-ওচৰি প্ৰাইচত আছে। চ' কাৰোবাক লগা থাকিলে কথা পাতি আৰু বাকী ডিটেইল ল'ব পাৰে চেলাৰৰ পৰা। অতি সুন্দৰ পাপি, বহুত ধুনীয়া পাপি, হেল্থ গ্ৰ'থ কালাৰ ক'ড বহুত বেছি ধুনীয়া, বহুত বেছি হেভি বন আৰু হেল্ডি হৈছোঁ। লগা থাকিলে বন্ধুসকল বিনা দিগদাৰ চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইলছ লৈ লওক। ডেলিভাৰী অপশ্যনো গুৱাহাটীৰ লগতে অসমৰ নৰ্থ ইষ্টত অতি সুন্দৰভাৱে এই পাপিটোৰ হৈ যাব ৰিজনেবল প্ৰাইচত। বন্ধুসকল ধুনীয়া হেল্থৰ কথা চকলেট কালাৰ লেব্ৰাডৰ শ্বু কোৱালিটি ইংলিছ ব্লাড লাইনৰ পাপি এভেইলেবল আছে মোৰ চেলাৰৰ লগত। এগেইন গুৱাহাটী আৰু গুৱাহাটীৰ পৰা অসমৰ নৰ্থ ইষ্টত ডেলিভাৰী হৈ যাব। হেল্থ গ্ৰ'থ কালাৰ ক'ড চাইছে বহুত বেছি ধুনীয়া আছে, বহুত বেছি হেল্ডি এক্টিভ পাপি হয়। ডাঙৰ দীঘল চাইজৰ হয় পাপি, বহুত বেছি শকতাৱত হয় আৰু ইংলিছ ব্লাড লাইনৰ পাপি এনেকুৱাই হয়। চ' কাৰোবাৰ যদি লগা থাকে এনেকুৱা ধুনীয়া হেল্থৰ কথা ইংলিছ ব্লাড লাইনৰ লেব্ৰাডৰ পাপি চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল আপুনি অতি সুন্দৰভাৱে তেওঁৰ পৰা লৈ ল'ব পাৰিব। বন্ধুসকল গ্ৰেট ডেনৰ বহুত ধুনীয়া হেল্থত গঠৰ মৰম লগা হেল্ডি 40 ডেজ মানৰ ওচৰা-ওচৰি পাপি এগেইন গুৱাহাটীত এভেইলেবল আছে। এইটো বেংগলৰ ছাইডৰ পৰাই গুৱাহাটীত এভেইলেবল হৈছে। বেংগলৰ নহয় চৰি বেংগল ছাইডৰ পৰা চৰি অলপ কাহ হৈ আছে। চ' ধুনীয়া হেল্থৰ গঠৰ পাপি, হেল্ডি পাপি, হেভি বনৰ পাপি। কাৰোবাক লগা থাকিলে কথা পতাৰ প্ৰাইচটো 20,000-25,000 মানৰ ৰেঞ্জৰ ভিতৰতে আছে, যিটো মইতো হেল্থ গ্ৰ'থ কালাৰত লৈ বহুত ৰিজনেবল বুলি ভাবিছোঁ। চ' বন্ধুসকল লগা থাকিলে চেলাৰৰ লগত কথা পাতি আৰু বাকী ডিটেইল সুন্দৰকৈ ল'ব পাৰে। ডেলিভাৰী অপশ্যনো গোটেইকেইটা পাপি অসমৰ লগতে নৰ্থ ইষ্টত অতি সুন্দৰভাৱে হৈ যাব।